কামনেৰে মধুচন্দ্ৰিকাৰ আনন্দ বিৰোজগাৰ ছচিয়েল মিডিয়াত জনপ্ৰিয় হৈছে বিৰোজগাৰ অসম ভ্ৰমণ। সৌসিদিনা বিবাহ পাশত আবদ্ধ হোৱা সকলোৰে ফেভৰেট জৰী বিৰোজগাই মধুচন্দ্ৰিকাৰ মধুৰ সময়বোৰ অতিবাহিত কৰিবলৈ ফেভৰেট প্লেচ হিচাপে বাছি ল'লে অসম। সেয়েহে যুগ্ম জীৱনৰ পাতনি মেলিয়ে উৰা মাৰিলে সূৰ্য উঠাৰ দেশলৈ। দেশ বিদেশ ঘূৰি ফুৰা বিৰাট অনুষ্কা যদি কেতিয়াবা পাঠশালা বিজনীত, আনদিনাখন আকৌ নলবাৰীৰ বিলবেশ্বৰ দেৱালয়ত। এখন্তেকৰ কাৰণে আৰক্ষীক অটোগ্ৰাফ দিবলৈ ভৰলুমুখ আৰক্ষী থানালৈ আহিল বিৰোজগা। ৰ'ব, এইখন বাৰু শৰাইঘাট দলং নহয়নে? হয়, নৱনিৰ্মিত শৰাইঘাট দলঙত চেলফি নমৰাকৈ নাথাকিল বিৰাট অনুষ্কাই। সুযোগ বুজি উলুবাৰীৰ বিবৰুৱা কলেজলৈ আহিল বিৰোজগা। এয়া কি অনুষ্কাই ৰূপ ল'লে বিৰাটৰ! আনন্দত আত্মহাৰা হৈ অনুষ্কাই বিৰাটৰ মুখা পিন্ধি চেলফি দিলে এনেকৈ, এইজনলৈ চাওঁ, কোহলি আউট। কোহলিক আউট কৰি কোহলিৰ স্থান ল'লে এইজনে, পিছে সহ্য কৰিব পাৰিছেনে কোহলিয়ে? অসমলৈ আহিব আৰু মিষ্টাৰ ৰাজকুমাৰক লগ নকৰিব তেনে কোনো কথাই হ'ব নোৱাৰে। চাওকচোন কি সুন্দৰ পজত অনুষ্কাৰ লগত চেলফি তুলিলে ৰাজকুমাৰে। যেন অনুষ্কাৰ সপোনৰ ৰাজকুমাৰী এইজনহে, পিছে আচৰিত নহ'ব। এয়া ছ'চিয়েল মিডিয়াত অপপ্ৰচাৰহে মাথো। প্ৰকৃততে অসমলৈ অহা নাই বিৰোজগা। দেশ বিদেশ ঘূৰি ফুৰা বিৰাট অনুষ্কাৰ বিভিন্ন সময়ৰ বিভিন্ন চেলফি এনেদৰে বিকৃত কৰি ছ'চিয়েল মিডিয়াত আপলোড কৰা কেইজনমান বিকৃত মানসিকতাৰ লোকৰহে কৰ্মকাণ্ড এয়া। এয়াই হৈছে চাইবাৰ ক্ৰাইম। নিউজ টেক্স ৰিপৰ্ট, প্ৰাগ নিউজ।